আসসালামু আলাইকুম রহমতুল্লাহি ওবরাকাতুহু। আন্দারত লাঠির পোহর। হজরত আনাস রাদিয়াল্লাহু তাআলা আনহুয়ে কৈছে, এদিনাখন ৰাতি বহুত পৰলৈকে হজৰত ছৈয়দ ইবনে খুজাইৰ আৰু হজৰত আব্বাছ ইবনে বিশৰ ৰাদিয়াল্লাহু তাআলা আনহুমা হজৰত ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামৰ খিদমতত আছিল। ৰাতি আছিল ঘোৰ আন্ধাৰ, ঘূৰি যাওঁতে ৰাস্তা দেখাত বৰ অসুবিধা হৈছিল। যেতিয়া ৰাস্তাইদি যাবলৈ ধৰিলে, তেতিয়া এজনৰ হাতত এটা লাখুটি ডাল চুঙা চাকিৰ দৰে উজ্জ্বল হৈ পৰিল আৰু তেওঁলোকে সেই পোহৰত সহজতে বাট বুলি যাবলৈ ধৰিলে। যেতিয়া দুয়োজন পৃথক হ'বলৈ ধৰিলে, তেতিয়া আনজনৰ লাখুটিডালো উজ্জ্বল হৈ পৰিল আৰু দুয়োজনে নিজৰ নিজৰ লাখুটিডালৰ পোহৰত ঘৰ পালেগৈ। ছুবহানাল্লাহ।